नमस्कार बंधु अकल नमस्कार आशा करो सकले भाले कुशले आसे आमार चेनेल टुले आपनलोक पुनर्बार स्वागतम जनाइसु भाग्यक्रमे मोर भाइबारी जनी मिसिंग हय तारपरा हिका एटे रेसिपी आपनलोकर लगत आजे शेयर करि साइ थाको केनेदरे रांधु एया आमी रांधिबोले मासर कनी धुइ मेलि पानी निगराय लैसु या निमख आरो हालदी हात आट कुमान नहरु लैसु आदा आरो मिहिके कुटि लुआ धनिया जलकिया मय नाय दिया स्वाली जनी खाबो नोवारे हे कारणे आपनलोके दिबो एया मोर स्वाली बहि लैसे मु सहाय करिबोले এটা মাছৰ কণীখিনিত ধনিয়া পাতখিনি দি দিয়া আমাক দি দি তাৰপিছত এইখিনি খুন্দি লোৱা আদা নহৰুখিনিও দিবা দি দি হালধি এক চিকুট আৰু নিমখটো জোখমতে ৰবা মই দি দিছোঁ তোমাক তুমি ঢালি ল'বা দেই ইয়াত জোখমতে নিমখ দি দিয়া এটা ভালদরে হানি দি এয়া মোক ছোৱালী ইমান ধুনীয়াকে হানি দিছে এতিয়া পাতত দিছে তাই এয়া ছোৱালীজনী মোৰ ধুনীয়াকে বস্তুখিনি মিহলাই হানি পাতত দি দিছে এতিয়া মই বান্ধিম এতিয়া মই ঢাকন দিম মিডিয়াম ফ্লেমত সিজাম 10 মিনিট আমাৰ 10 মিনিট সময় হৈ গৈছে এতিয়া লুটিয়াই দিম আৰু 10 মিনিট সময় আমি এনেদৰে সিজাম ইয়াত আমাৰ 10 মিনিট হৈ গৈছে দুয়োফালে সিজিলে আমাৰ আমি গেছ বন্ধ কৰি দিম ঠাণ্ডা হ'লে আমি নমাই পৰিৱেশন কৰিম ইয়াত আমাৰ ঠাণ্ডা হৈছে এতিয়া আমি খুলিম এতিয়া মাছৰ কণী টোপোলাটো খুলিব লৈছোঁ ইয়াত চাওক ইমান ধুনীয়াকৈ সিজিছে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ খাদ্যসমূহ এনেও স্বাস্থ্যকৰ হয় চাওক তেল নিদিয়াকৈ ইমান ধুনীয়াকৈ সিজিছে মই চেনেলটোৰ যোগেদি আপোনালোকক এনেকুৱা স্বাস্থ্যকৰ হেলদি খানা ৰেচিপিবোৰ শ্বেয়াৰ কৰি থাকিম চাই থাকিব ৰেচিপিটো চাই কেনে পালে জনাব ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব বেল আইকনটো দবাই দিব তেতিয়া ন'টিফিকেশ্যনবোৰ পাই থাকিব আপোনালোকে মই আমাৰ থলুৱাৰ খাদ্যবোৰ আপোনালোকৰ আগত শ্বেয়াৰ কৰি যাম আগলৈও চাই থাকিব ধন্যবাদ